আজি এটা লোকেল মুরগি মাংসৰ ভিডিঅ' লৈ আহিছোঁ। লোকেল মুরগি মাংস লৈছোঁ আৰু আলু লৈছোঁ, অসমীয়া আলু, বিলাহী দুটা কাটি লৈছোঁ, গুটিবোৰ এৰুৱাই লৈছোঁ, পিঁয়াজ কাটি লৈছোঁ, আদা নহৰু খুন্দি লৈছোঁ। এতিয়া এখন কেৰাহী পাতি দিলোঁ গেছৰ ওপৰত, কেৰাহীখন গৰম হোৱাত মই ইয়াতে মিঠাতেল দি দিম। আৰু এইখিনিতে ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। আলুখিনি আগতীয়াকৈ তেলত ফ্ৰাই কৰি ল'ম। ফ্ৰাই কৰোঁতে মই নিমখ আৰু হালধি একো ব্যৱহাৰ কৰা নাই। সিজিবৰ বাবে ঢাকন লগাই দিলোঁ আৰু গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখিছিলোঁ। 2 মিনিটমান ঢাকি ৰখাৰ পিছত আলু সিজিয়ে গ'ল আৰু এটা পাত্ৰত কাঢ়ি ল'লোঁ। আলুখিনি কাঢ়ি লোৱা তেলতে মই পিঁয়াজখিনি দি দিছোঁ, আকৌ বেলেগকৈ তেল নাই দিয়া। কম তেলতে ভাজিম মাংসখিনি, সেইটো কাৰণে তেল বেছি ব্যৱহাৰ কৰা নাই। আৰু পিঁয়াজখিনি সোনকালে সিজিবৰ বাবে অকণমান নিমখ ছটিয়াই দিলোঁ। পিঁয়াজখিনি ব্ৰাউন কালাৰ হৈ গ'ল। এতিয়া ইয়াতে মই মাংসখিনি দি দিম। মাংসখিনি মই মেৰিনেট কৰি ৰাখিছিলোঁ নিমখ আৰু হালধি দি 10 মিনিটমান। এতিয়া ভালদৰে তেল আৰু পিঁয়াজৰ সৈতে মিহলি হৈ যোৱালৈকে লৰাই ল'লোঁ আৰু ঢাকন লগাই দিছোঁ। ঢাকন লগাই 1-1.5 মিনিটমান ঢাকি ৰখাৰ পাছতে মই আকৌ ঢাকন উদুৱাই ভালদৰে লৰাই লৈছোঁ 2 বাৰমান। এতিয়া ইয়াতে মই বাকী থাকি যোৱা পিঁয়াজখিনি, মানে কাটি লোৱা পিঁয়াজখিনি দি দিছোঁ। এনেদৰে মাংসত বনাই খাই ভাল লাগে, অলপ সোৱাদটো বেলেগ হয়, সেইটো কাৰণে মই এনেদৰে বনাইছোঁ। আৰু আপোনালোকে যদি খোৱা নাই খাই চাব এবাৰ। ৰচুন আদাও দি দিছোঁ, বহুতে এনেদৰে বনায়ও। গোটেইখিনি ভালদৰে মিহলি হৈ যোৱালৈকে লৰাই দিলোঁ আৰু এতিয়া ঢাকন লগাই মই গেছৰ ফ্লেমটো ল' কৰি দিছোঁ। আৰু এইখিনিতে মই জালুক কেইটামান খুন্দি লওঁ। আদা নহৰু খুন্দা খুন্দনাতে খুন্দি দি লৈছোঁ। জালুকখিনি খুন্দি হোৱাৰ পাছতে মই মাংসখিনি আকৌ ঢাকনটো উদুৱাই লৰাই ল'লোঁ। এতিয়া মই বিলাহীখিনি দি দিছোঁ। বিলাহীকেইটা দিও 2 বাৰমান লৰাই আকৌ অলপ সময়ৰ কাৰণে ঢাকন লগাই সিজিবলৈ দিম। এফালে মাংসখিনি ঢাকন লগাই সিজিব দি থাকোঁতে মই 1 চামুচ ৰঙা জলকীয়া গুড়ি আৰু 1 চামুচতকৈ অলপ কম হালধি গুড়ি দি ল'লোঁ আৰু এইখিনি মই পানী অকণমান দি গুলি ল'লোঁ। ইয়াতে মছলাও যদি ব্যৱহাৰ কৰে মছলা ব্যৱহাৰ কৰিব পাৰে এইখিনিতে, তে পানীৰ লগত গুলি দিব পাৰে বা ডাইৰেক্ট দিব পাৰে, মই পানীৰ লগতে অকণমান গুলি দিছোঁ। এতিয়া বিলাহীখিনি অকণমান সিজিছে, আকৌ ঢাকনটো উদিয়াই 2 বাৰমান লৰাই লৈছোঁ। ফ্ৰাই কৰি লোৱা আলুখিনি দি দিছোঁ, আৰু হালধি আৰু জলকীয়া গুড়ি মানে কাশ্মীৰী ৰেড চিলি দিছোঁ। দি লৈ আকৌ লৰাই লৈছোঁ। আলু ফ্ৰাই কৰোঁতে নিমখ দিয়া নাছিলোঁ আৰু নিমখ দি লৈছোঁ। এতিয়া মাংস, বিলাহী, আলুৰ ভাজিবৰ কাৰণে যিখিনি প্ৰয়োজন হয় সিমানখিনি নিমখেই দিছোঁ মই। পিছত পানী দিম আৰু পানী হেতাখনো এনেদৰে চাফ কৰি ল'লোঁ। লাগি থকাখিনি বা অকণমান পানী দি অকলি দিলোঁ, ঢাকন লগাই দিলোঁ আৰু ঢাকন দি 1 মিনিটমানৰ পিছত ঢাকনটো উদিয়াই মই গৰম পানী দি দিছোঁ মাংসখিনিত। পানীখিনি নিজৰ প্ৰয়োজন অনুসৰি দিব লাগে, বেছি জোল খাওঁ বুলি ক'লে অলপ জোল দিব, পানী বেছিকৈ দিব লাগে, আৰু কম গ্ৰেভি টাইপ বনাওঁ বুলি ক'লে পানী কমাই দিলোঁ। মই অকণমান পানী বেছিকৈ দিছোঁ, অকণমান জোল টাইপ বনাইছোঁ সেইটো কাৰণে। আৰু এতিয়া উতলিবলৈ দিম ঢাকন লগাই উতলি থাকোঁতে মই ঢাকন উদিয়াই আকৌ জালুকৰ গুড়িখিনি দি দিছোঁ আৰু লগতে জলকীয়াও দি দিছোঁ, কেঁচা জলকীয়া দুটা কাটি দিছোঁ। জলকীয়াটো পিছত দিলে গোন্ধটো খুব ধুনীয়া ওলায়, সেইটো কাৰণে মই জলকীয়াটো দেৰিকৈ দিছোঁ।
কেঁচা জলকীয়া আৰু বেছি খালে বেছিকৈও দি ল'ব পাৰি, মই বহুত বেছি জ্বলা নাখাওঁ আৰু একেবাৰে কম জলকীয়া মাংসত কম জলকীয়া হ'লেও ভাল নালাগে। এতিয়া উতলি হৈ গ'ল, 5 মিনিট উতলাৰ পাছত মই ইয়াতে মানধনিয়া দি দিলোঁ ঢাকন দিয়ে আৰু মাংস হ'লে আৰু 1 মিনিটমান উতলাম, তাৰপাছতে মাংস মোৰ ৰেডি। এয়া মাংস ৰেডি হৈ গ'ল। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।